যোৱাকালি ৰাতিপুৱা ডেপুটি কমিশনাৰ আজমেৰ ৰাজস্থান তেওঁলোকৰ পাৰ্মিশ্যন লৈ এখন গাড়ী আমাৰ অসমত প্ৰৱেশ কৰে। অসম চৰকাৰে যেতিয়া আমি পাছ দিওঁ, আমি এইটো ঠিক কৰোঁ যে বাছখনৰ যিটো কেপাচিটি তাৰ আধা মানুহে যাতে আহিব পাৰে। কিন্তু আজমেৰৰ জিলা প্ৰশাসনে বাছ এখনৰ অনুমতি দিয়ে য'ত 35 গৰাকী এডাল ব্যক্তিক আহিব অনুমতি দিয়ে আৰু 8 গৰাকী শিশুক, তাৰমানে সৰ্বমুঠ 42 পেছেঞ্জাৰক এখন বাছত আহিবলৈ অনুমতি প্ৰদান কৰে। ৰাতিপুৱা বাছখন শিলচৰত আহি উপস্থিত হয়। শিলচৰত বাছখন টেষ্ট কৰাৰ পিছত আমি প্ৰথম দৃষ্টিত একো দেখা নাপাই সকলোকে হোম কোৱাৰেণ্টাইনৰ কাৰণে আমি পঠিয়াই দিওঁ। কিন্তু আমাৰ চিকিৎসকসকলে সন্দেহবশত এগৰাকী ব্যক্তিৰ চেম্পল কালেক্ট কৰে আৰু গধূলিলৈ সেই ব্যক্তিগৰাকী পজিটিভ হিচাপে ঘোষিত হয়। ফৰিদুল ইছলাম বোলা এই ব্যক্তিগৰাকী ঘৰ তেজপুৰত আছিলে। তেওঁ আজমেৰ শ্বৰীফৰ পৰা কোনোবা এজন খাদিমে এই বাছখন ঠিক কৰি দিছিলে। আমাৰ লগত পূৰা তথ্যখিনি আছে আৰু সেই খাদিমগৰাকীয়ে ঠিক কৰি দিয়া বাছত তেওঁ 42 গৰাকী ব্যক্তি আমাৰ অসমত হয় আৰু তেওঁৰ এগৰাকী ব্যক্তিৰ চেম্পল টেষ্ট কৰোঁতে আমি পজিটিভ পাওঁ। তাৰ ফলত শিলচৰ চহৰত আমি বিভিন্ন এলেকা এতিয়া কণ্টেইনমেণ্ট জ'ন কৰিবলগীয়া হৈছে। 41 গৰাকী ব্যক্তিক আমি কোৱাৰেণ্টাইন কৰিছোঁ, ড্ৰাইভাৰসকলক আমি কোৱাৰেণ্টাইন কৰিছোঁ আৰু তেওঁলোকৰ টেষ্ট আজি কৰিম। কিন্তু আপোনালোকে জানে যে সংক্ৰমণ 14-28 দিনলৈ থাকিব পাৰে। তাৰ পৰিপ্ৰেক্ষিতত শিলচৰ চহৰৰ পৰিৱেশ কোভিড সংক্ৰান্তত আমি অকণমান সাধাৰণ অৱস্থাতকৈ অলপ অৱনমিত হোৱাটো দেখা পাওঁ।